গৌরব গগৈ ডাঙৰীয়া কিমান উত্তৰ দিম আৰু তেওঁ জানে যে তেওঁহে কৰিছিল যোৱাবাৰ তেওঁলোকে একেলগে গৌরব গগৈ ডাঙৰীয়া যোৱাবাৰ হাৰিলে হয় ইলেকশ্যন যদি এআইডিএফে কলিয়াবৰ কেণ্ডিডেট নিদিলে হয় গৌরব গগৈ ডাঙৰীয়া আৰু প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া হাতে ভৰিয়ে ধৰি অনুৰোধ কৰি কাকতি বিনন্তী কৰি বদৰুদ্দিন আজমলক এই দুটা সমষ্টিত টিকট দিয়াৰ পৰা বিৰত কৰাইছিলে আৰু তাৰ কাৰণেহে তেখেতলোক জিকিব পাৰিছিলে তেখেতলোক ভাই ককাইতকৈ বেছি সম্পৰ্ক ভাল তেওঁলোকৰ আৰু যোৱা ইলেকশ্যনত যোৱা বিধানসভা ইলেকশ্যনটো একেলগে ইলেকশ্যনে খেলিছিল যোৱা বিধানসভাত একেলগে ইলেকশ্যন খেলা নাছিল নেকি আৰু যোৱা ৰাজ্যসভাত একেলগে ইলেকশ্যন খেলা নাছিল নেকি এতিয়াও তেওঁলোকে কেনেকৈ গৌরব গগৈ ডাঙৰীয়া নগাঁৱত ইলেকশ্যন খেলিব খোজে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক লেং মাৰি নগাঁৱত ইলেকশ্যন খেলিব খোজে আৰু কেনেকৈ বদৰুদ্দিন আজমলে ইয়াতে কাকো টিকট নিদিয়ে বা কেণ্ডিডেট নিদিয়ে তাৰ কাৰণে চেষ্টা কৰি আছে এই কথা বতৰাবিলাক অসমৰ ৰাইজে সকলোৱে জানে যিমান বাহিৰত কথা নকওক বদৰুদ্দিন আজমলে যদি টিকট দিয়ে বা এআইডিএফ যদি নগাঁৱত টিকট দিয়ে গৌরব গগৈ ডাঙৰীয়াৰ ইলেকশ্যন ইমান ইজি নহয় সেই কথা অসমৰ ৰাইজেও জানে তেওঁ জানে গতিকে তেওঁ ভিতৰি ভিতৰি কাকতি মিনতি কৰি আছে বদৰুদ্দিন আজমল ডাঙৰীয়াক যাতে নগাঁৱত এআইডিএফে কেণ্ডিডেট নিদিয়ে এইটো তেওঁলোকৰহে মিটিয়ালি আমাৰ মিটিয়ালি নাই।